ওলাই আহিছে কৰোণা বুলি নহয়, আচলতে যিটো যিটো পৰিস্থিতি হৈছে ধূলি বায়ুৰ যিটো কাৰণে বেমাৰ হৈ আছে, ইমান খোৱাৰ পিছতো মানুহবিলাক কেয়াৰ নকৰে, সেইটো কিমান চবেইতো মানুহ না। আজি যোনবিলাক এ চি বহি আছে, এ আই বহি আছে, সিও মানুহ, আমিও মানুহ, পাৰ্থক্য কি একে না চেম পাৰ্থক্য, সিহঁতৰ অফিচাৰ হেৰি মানে আজি যিটো হেৰি আছে ৰাইজসকল, বহুত দিন ধৰি আমি ভুগি আছোঁ ছাৰ, আৰু ইবাৰ ইয়াত যিমানজন মানে আমাৰ ভাই বন্ধুসকল, দোকানীসকল ইয়াতে আছে ছাৰ, আমি বহুত ভুগি আছোঁ ছাৰ। ৰিচেণ্টলি 5-6 ইয়াৰ্ছ এই ডালমিয়া ডাঙৰ ডাঙৰ গাড়ীকেইটা এই মেইন ৰোড এতিয়ালৈকে ৰাস্তা হোৱা নাই আমাৰ। আমি ইমান ভুক্তভোগী ছাৰ, আমি বহুত সহ্য কৰি আছোঁ, আমি প্ৰশাসনক ইমান দাবী কৰিছোঁ, বাট এতিয়ালৈকে কিবা চলিউশ্যন অহা নাই ছাৰ। আৰু আমি শ্বাস প্ৰশ্বাসৰ বেমাৰত আমি ভুগি আছোঁ ছাৰ। ইমান সমস্যাটো আমি বিচাৰোঁ, আমাৰ ৰাস্তা ঘাট হ'ব লাগে, আমাৰ এই ধূলি নিৰাময় হ'ব লাগে ছাৰ। প্ৰতিবাদ কৰিছোঁ যে আমি বহুত দিন আমি এপ্লিকেশ্যন দি আমি পুলিচ ষ্টেচন, লংকা পুলিচ ষ্টেচন আমি জমা দিলোঁ, আমি চাৰ্কল অফিচাৰক ইনফৰ্ম কৰিলোঁ ফোন কৰি, তেখেতে আমাক জাষ্ট কৈ আছে যে মানে ডিচি ছাৰৰ এপ্লিকেশ্যন দিয়া হৈছে, এইটো এপ্লিকেশ্যন আমি লিখি থৈছোঁ দিছিলোঁ, বাট এতিয়ালৈকে কোনো সমাধান, কোনো চলিউশ্যন এতিয়ালৈকে দিয়া নাই প্ৰশাসনে আমাক। আমি লংকা ৰাইজসকল, আমি হান্তু প্ৰিয় ৰাইজ, আমি কিবা বিবাদ নিবিচাৰোঁ ছাৰ, আমি বিচাৰোঁ, আমি বিচাৰোঁ সমাধান। চব ডালমিয়াৰ গাড়ী, এই গাড়ীকেইটা আপোনালোকে 10টাৰ পিছত যাব দিয়ক, আমাৰ কোনো অসুবিধা নাই, বাট স্কুল আৱাৰ্চ, ডিউটি আৱাৰ্চ, আমি দোকানত আহিব নোৱাৰোঁ, ৰাস্তা ঘাটে ইমান জাম লাগি যায় জানে। আমাৰ ধূলিৰ যিটো সমস্যাটো, এতিয়া গাড়ী গ'লে আপোনাৰ মানে ধূলিৰ কাৰণে একো চাব নোৱাৰোঁ, আৰু ধূলি বালিটো কণ্ট্ৰল কৰাৰ কাৰণে পানী দিয়াৰ নিয়মীয়া ব্যৱস্থা কৰিব লাগিব। এইটো আপোনাৰ কমপ্লেইন কৰিলে এদিনা দুদিনা দিয়ে, তাৰপিছত আকৌ নিবাদ হৈ যায়। এই সেইটো মানে ৰেগুলাৰাইজ কৰাৰ কাৰণে চিন্তা চৰ্চা এটা কৰিব লাগিব। এতিয়া প্ৰশাসনক কি আহ্বান জনাব আপোনালোকে? প্ৰশাসনক আমাৰ লোকৰ এইটো বস্তুটো নিয়মীয়া যোৱা এপ্লিকেশ্যন দিয়াৰ পিছত দুদিন নে এদিন দিছিলে।